नमस्कार मोर मरम छात्र छात्री आज मैं तुम लोग अंकुरण पाठ्यपुथिर अंतर्गत द्वितीय श्रेणी पाठ नंग दुई हे पाठटर विषय अलग आलोचना करिबले बिचारिसु। तुम लोग सबे निजर मा देउताक भाल पा माने नहय मा देउताक तो सबे भाल पाय माने किन्तु मा देउतार परा जेतिया तुम लोग दुरले लै जुवा हय तुम लोग मनत बहुत बेजार लागिब। तुम लोग खुआ बुआ करिबले मन ना जाबो तार पछत तुम लोग एको कामे भाल ना लागिब তেতিয়া হলে কি যেনেকে আমাৰ মানুহবোৰ হওক বা সৰু কেঁচুৱা এটাৰে হওক আৰু বেলেগ মানুহে হওক মাক দেউতাকৰ পৰা যদি দূৰত লৈ যোৱা হয় তেতিয়া কি হয় এই খোৱা বোৱা কৰা বা বেলেগ কোনো আনন্দময় কাম কৰা কৰিবলৈ আমাৰ মন নাযায়। ঠিক তেনেদৰেই জীৱ জন্তুৰো আবেগ আছে, সেইকাৰণে কি কৰে পোৱালিটোক যেতিয়া মাকৰ ওচৰৰ পৰা লৈ যায় সেইটো চৰাই হওক বা মানুহেই হওক তেতিয়া সেই সবরে আবেগবর একে হয় তেওঁলোকৰ মনত দুখ লাগে। তোমালোকে এতিয়া কেৰকেটুৱা চিনি পোৱা নহয়, সেই কেৰকেটুৱাটোৰ কথাই আমি এতিয়া তোমালোকৰ দুই নং পাঠ কেৰকেটুৱালৈ মৰম সেই পাঠটো আৰম্ভ কৰিম। ঠিক আছে, এতিয়া মই তোমালোকৰ লগত কেৰকেটুৱা কবিতাটো আৰম্ভ কৰাৰ আগতে মই তোমালোকক কেৰকেটুৱা কবিতাটো দুবাৰমান পঢ়াই যাম। তোমালোকে লগতে মন দি যাবা আৰু কথাখিনি বুজিবলৈ চেষ্টা কৰিবা। আমাৰ এতিয়া মই তোমালোকক পঢ়াবলগীয়া পাঠটো হ'ল তোমালোকৰ অংকুৰণৰ পাঠ নং দুই কেৰকেটুৱালৈ মৰম। ঠিক আছে, এতিয়া তোমালোকে নিজৰ কিতাপখন উলিয়াই পিনি পাঠটোলৈ চাবা আৰু মই লগতে পাঠদান কৰি যাম, তোমালোকে বস্তুখিনি ভালকৈ চাই যাবা। কেৰকেটুৱালৈ মৰম। কেৰকেটুৱা কেৰকেটুৱা নাকান্দিবা তুমি, পোৱালিটো আনিছিলোঁ দুখ পাইছে বুলি, খুৱাই বোৱাই ৰাখিছিলোঁ মৰম চেনেহ কৰি, ঘূৰাই দিছোঁ পোৱালিটো ৰাখা যতন কৰি। তোমালোকে পাঠটো চলানে? এতিয়া মই আকৌ এবাৰ পঢ়ি দিছোঁ, তোমালোকে মই পঢ়াৰ লগতে সেই যোনখিনি বস্তু আছে সেই বস্তুখিনি চাই যাবা। কেৰকেটুৱা কেৰকেটুৱা নাকান্দিবা তুমি, পোৱালিটো আনিছিলোঁ দুখ পাইছে বুলি, খুৱাই বোৱাই ৰাখিছিলোঁ মৰম চেনেহ কৰি, ঘূৰাই দিছোঁ পোৱালিটো ৰাখা যতন কৰি। আমি কেতিয়াবা চৰাই জীৱ জন্তু আদি মৰমতে ধৰি আনো আৰু সজাত ভৰাই থওঁ নহয় জানো, কিন্তু তোমালোকে জানানে সজাত ভৰাই থোৱা চৰাই বা জীৱ জন্তুবোৰে মনত বৰ দুখ পায়, কাৰণ সিহঁতে মুকলি মনে ঘূৰি ফুৰি ভাল পায়। আমি কেতিয়াবা কিছুমান জীৱ জন্তু মৰমতে আনি সজাত ভৰাই থওঁ, সিহঁতৰো এখন ঘৰ থাকে নহয়, মা দেউতা থাকে, ভাইটি ভণ্টি থাকে আৰু লগৰ সমনীয়াও থাকে। সিহঁত যেতিয়া ঘৰলৈ ঘূৰি নাযায় সিহঁতৰ মা দেউতাই বৰ দুখ পায়। মা দেউতা আমাৰ সকলোৰে বৰ মৰমৰ, তোমালোকে যিদৰে মা দেউতাৰ পৰা আঁতৰি থাকিব নোৱাৰা ঠিক তেনেদৰে জীৱ জন্তুৰ পোৱালিও নিজৰ মা দেউতাকৰ পৰা আঁতৰি থাকিবলৈ বৰ কষ্ট পায়। তোমালোকে খেলিবলৈ গৈ যেতিয়া সোনকালে ঘৰলৈ ঘূৰি নাহা তেতিয়া মা দেউতা বহুত চিন্তা কৰে আৰু তোমালোকে মা দেউতাৰ পৰা দূৰত থাকিলেও তোমালোকৰ বহুত বেজাৰ লাগে নহয় জানো। গতিকে আমি কেতিয়াও জীৱ জন্তু হওক বা চৰাই হওক ধৰি আনি নিজৰ লগত সজাত সোমোৱাই থ'ব নালাগে। এতিয়া যদি আমি চৰাই পোৱালিটো বা জীৱ জন্তুটোক সজাত ভৰাই থওঁ তেতিয়া কি হয় সেই চৰাই পোৱালিটোৱে মনত বহুত কষ্ট পায়। তোমালোকক মই যিটো কবিতা পঢ়ি শুনালোঁ কেৰকেটুৱালৈ মৰম, সেই কবিতাটোত ঠিক তেনেকুৱাই এটা কথা আছে। এতিয়া মই তোমালোকৰ লগত কবিতাটোত কি আছে তাৰ বিষয়ে অলপ আলোচনা কৰিম। তোমালোকে সবেই কিতাপলৈ চাই কিতাপত মন দিবাচোন আৰু মোৰ কথাখিনিও ভালকৈ মন দি শুনিবা। কিতাপত যিখন ছবি আছে সেই ছবিখনত এটা কেৰকেটুৱা আছে, এটা পোৱালি আছে আৰু এজন ল'ৰাৰ ছবি দিয়া আছে। ল'ৰাটোৱে গছৰ তলত কেৰকেটুৱাটোক চাই আছে আৰু কেৰকেটুৱাটোক চাই থাকোঁতে ওপৰত কেৰকেটুৱাটোৱে মাকৰ লগত গছৰ ডালত খেলি আছে। এতিয়া খেলি থাকোঁতে কি হ'ল, কেৰকেটুৱাৰ পোৱালিটো গছৰ ওপৰত মাকৰ লগত
যেতিয়া খেলি আছে তাৰ পাছত সি খেলি থাকোঁতে তললৈ সৰি পৰিল। তেতিয়া ল'ৰা এজনে পোৱালিটো দেখা পাই বুটলি আনিলে আৰু আনি তাৰ চিকিৎসা কৰি সজাত সুমুৱাই থ'লে। সি চোৱা চিতা কৰিলে, তাক বহুতো বস্তু খাবলৈও দিলে, কিন্তু কেৰ্কেটুৱা পোৱালিটোৱে একো বস্তু খাবলৈ মন কৰা নাই। খোৱাই বোৱাই মৰম চেনেহ কৰাৰ পাছতো সি যেন বেলেগ এটা কথাহে ভাবি আছে। কিন্তু কেৰ্কেটুৱাটোৱে পোৱালিটোৰ মন মাৰি থাকিবলৈ ল'লে। তাকেই দেখি ল'ৰাজনে সজাৰ পৰা উলিয়াই দিলে আৰু পোৱালিটো আনন্দতে গছৰ ওপৰলৈ নিজৰ মাকৰ ওচৰলৈ উঠি গ'ল। এতিয়া ইয়াৰ পৰা কি বুজিলা? যে কেৰ্কেটুৱা পোৱালিটোৱে যে ইমানকৈ খাবলৈ ববলৈ মন কৰা নাছিলে, ইমান মৰম কৰাৰ পাছতো তাত থাকিবলৈ মন নোযোৱা হৈছিলে, তাৰ কাৰণটো হ'ল তাৰ মাকৰ লগত থাকি বেছি ভাল লাগে আৰু তাৰ মাকলৈ বহুত মনত পৰিছিল। ল'ৰাহঁত, এতিয়া কি বুজিছা? যে ল'ৰাজনে কেৰ্কেটুৱাটোক ক'লে পোৱালিটোৱে দুখ পোৱাৰ কাৰণেহে সি বোলে তাক লগত লৈ গৈছিল আৰু এতিয়া ঘূৰাই দি যতনেৰে ৰাখিবলৈ কেৰ্কেটুৱাৰ মাকক অনুৰোধ জনাইছে। এতিয়া এই কবিতাটোৰ যিখিনি কথা আছিলে সেই কথাখিনি মই তোমালোকৰ লগত আলোচনা কৰিলোঁ। এই কথাখিনি তোমালোকে সুন্দৰকৈ চাবা। যুক্তাক্ষৰ শিকোঁ আহা। পোনপ্ৰথমে আমি এই কবিতাটোত থকা অনুশীলনখিনি অলপ আলোচনা কৰিম। এতিয়া আমি ৰ কাৰ যোগ হোৱা যুক্তাক্ষৰ কিছুমান শিকিম। প্ৰথমতে যুক্তাক্ষৰখিনি শিকাৰ আগতে আমি কেইটিমান প্ৰাণীৰ নাম জানি থওঁ আহা। প্ৰথমটো হৈছে হৰিণ, যাক ইংৰাজীত কোৱা হয় ডিয়েৰ। ভালুক, ইয়াক ইংৰাজীত কোৱা হয় বেৰ। বান্দৰ, ইয়াক ইংৰাজীত কোৱা হয় মাংকি। সিংহ, ইয়াক ইংৰাজীত কোৱা হয় লায়ন। এই সকলোবোৰ হৈছে বনৰীয়া প্ৰাণী, অৰ্থাৎ ইহঁত বনত বাস কৰে। এইখিনিতে মই এটা শব্দ ক'লোঁ প্ৰাণী। এই শব্দটোত ৰ কাৰ যোগ হৈ আছে। অন্য আখৰৰ পাছত ৰ আখৰ যোগ হ'লে আখৰটোৰ ৰূপ সলনি হয়। যেনে প যোগ ৰ সমান পয় ৰয় প্ৰ। ম যোগ ৰ সমান ময় ৰয় ম্ৰ। গ যোগ ৰ সমান গয় ৰয় গ্ৰ। দন্তীয়া দ যোগ ৰ সমান দয় ৰয় দ্ৰ। ঘ যোগ ৰ সমান ঘয় ৰয় ঘ্ৰ। তালব্য খ যোগ ৰ সমান তালব্য খয় ৰয় শ্ৰ। এতিয়া কেইটামান ৰ যুক্ত শব্দ শিকোঁ আহা। ইয়াত দিয়া আছে প্ৰথমটো প যোগ ৰ পয় ৰয় প্ৰ। ইয়াৰ এটা শব্দ হৈছে প্ৰাণ, প্ৰকৃতি আদি। ম যোগ ৰ সমান ময় ৰয় ম্ৰ। ইয়াৰ এটা শব্দ হৈছে নম্ৰ। নেক্সট আছে গ যোগ ৰ সমান গয় ৰয় গ্ৰ। যেনে গৃহ, গ্ৰহ, উগ্ৰহ আদি। দন্তীয়া দ যোগ ৰ সমান দয় ৰয় দ্ৰ। ভদ্ৰ। ঘ যোগ ৰ সমান ঘয় ৰয় ঘ্ৰ। ঘ্ৰাণ। তলবীয়া স যোগ ৰ সমান তলবীয়া খয় ৰয় খ্ৰ। ইয়াৰ এটা শব্দ হৈছে শ্ৰম। ছাত্ৰ ছাত্ৰীসকল, মই যোনকেইটা যুক্তাক্ষৰ দিলোঁ সেই যুক্তাক্ষৰকেইটা তুমি আকৌ এবাৰ তোমালোকে পঢ়ি চাবা। ধন্যবাদ।